বহুত বেয়া পোৱা ন মোক কিমান বেয়া পালে বাৰু লাহে লাহে ভাল পোৱা হবা অভিমান সেইবাবেই আঁতৰি গলা ভালেই নোপোৱা যদি অভিমান কিহৰ প্ৰেমৰ চিনাকি এইটো অভিমানত তোমাৰ চকুৰ দুবাৰত ৰিঙিয়াই উঠে যেতিয়া অভিমানৰ চকুলো তাতেই মই লুকাই থাকোঁ অভিমান হৈ এখন অভিমানৰ নদী ইপাৰে তুমি সিপাৰে মই হেঙাৰ হৈ আছে মাথো নদীখন তুমি নক'লেও একোকে তোমাৰ দুচকুত ফুটি উঠে তোমাৰ প্ৰেমৰ গভীৰতা অনুভৱৰ টোপোলাটো খুলি চালেই দেখিবা অভিমানবোৰেও ঠেহ পাতিছে আলফুলিয়ে তোমাৰ হৃদয়ত বহুত বেয়া পোৱা নহওক কিমান বেয়া পালে বাৰু লাহে লাহে ভাল পোৱা হবা তুমি জানানে